জাতীয় পতাকা আছে। জাতীয় পতাকাৰ মৰ্যাদা ৰক্ষা কৰিবলৈ আত্ম আনন্দ থকা যিকোনো লোকে হাঁহি হাঁহি প্ৰাণ দিবলৈ পাঠাপূৰ্ণ কৰে। ভাৰতৰ জাতীয় পতাকাৰ বৰণ তিনিটা, ওপৰত গেৰুৱা, মাজত শুকুলা বা বিশ্বাস আৰু শক্তিৰ প্ৰতীক। চক্ৰটো হ'ল ন্যায় বা অহিংসাৰ ধৰ্মৰ প্ৰতীক। দাৰ্শনিক, বুদ্ধিজীৱী আৰু বৈজ্ঞানিকসকলে ৰং আৰু চক্ৰক লৈ সুকীয়া সুকীয়া ব্যাখ্যা দিছে। পতাকাৰ আকাৰ তিনি বা দুই জোখৰ। 1931 চনত কংগ্ৰেছে নিযুক্ত কৰি এখন কমিটিয়ে এটা আৰ্হি প্ৰস্তুত কৰে। সেইমতে ওপৰত ডাঠ হালধীয়া আৰু মাজত বগা আৰু তলত সেউজীয়া আৰু বগা ৰঙৰ মাজত যতৰৰ চিহ্নযুক্ত পতাকা গ্ৰহণ হয়। স্বাধীনতাৰ পাছত সেইখন পতাকাকে যতৰৰ সলনি অশোক চক্ৰ দি গ্ৰহণ কৰা হয়। এয়াই ভাৰতৰ জাতীয় পতাকা। স্বাধীনতা দিৱস, গণতন্ত্ৰ দিৱস, বিশেষ ৰাষ্ট্ৰীয় উৎসৱতে ব্যৱহাৰ কৰিব পাৰি। চৰকাৰী কাৰ্যালয়, আদালত আদি চিৰ উদিন হৈ থাকিব। গেৰুৱা ৰং সদায় ওপৰলৈ পতাকাৰ খুটা 40 ফুট অৰ্থাৎ 13 মিটাৰ হ'ব। আকাৰ যিমানেই নহওক কিয় তিনিৰপৰা দুই জোখৰ হ'ব লাগিব। স্বাধীনতা দিৱস নাই বা গণতন্ত্ৰ দিৱস অনুষ্ঠান, ব্যক্তিগত আদি সকলোকে উদযাপন কৰিব পাৰি। কোনো বস্তুৰ জাতীয় পতাকা লগাব নোৱাৰিব। জাতীয় পতাকা সদায় আন সকলো পতাকাৰ পিছত এৰিব। আন পতাকা বাওঁফালে থাকিব পাৰিব। শোভাযাত্ৰাত বহন কৰোঁতে সুকান্ধাত লৈ সকলোৰে আগত ওখকৈ বহন কৰিব লাগিব। ৰাষ্ট্ৰীয় সংগীতেৰে পৰিৱেশন কৰি শ্ৰদ্ধা সহকাৰে পতাকা উত্তোলন কৰিব লাগিব। জাতীয় পতাকা যিহেতু দেশৰ স্বাধীনতা আৰু সাৰ্বভৌমত্ব ঘোষণা কৰে, সেয়ে জাতীয় পতাকা সন্মান কৰাটো প্ৰতিজন নাগৰিকৰ পবিত্ৰ কৰ্তব্য। ইয়াকে কৈ মই মোৰ চলমতে বা সামৰি মই কৰিবলৈ শিকা থৈ দিব। এই কথা কৈছিল ভিভিয়ান জি। কি বস্তু? জতৰ।